হ্যালো বন্ধু সকল, ভালে আছে চাগে নিশ্চয়। আমাৰ আপোনালোকৰ আশীৰ্বাদত আমিও যেনে তেনে ভালে আছোঁ বাৰু। কিন্তু আজি আপোনালোকক লৈ আহিছোঁ তিনিচুকীয়া টিলিঙা মন্দিৰ চাবলৈ। আপোনালোকেও বলক, ময়ো যাওঁ, সকলোৱে মিলি আজি টিলিঙা মন্দিৰ চাওঁ কেনেকুৱা হৈ আছে বা কেনেকুৱা মন্দিৰ কি আছে কি নাই গোটেইখিনি চাম, সকলো জানিম আজি টিলিঙা মন্দিৰত কি আছে। বলক যাওঁ, সকলোৱে চাই মেলি আজি ঘূৰি আহোঁ। আমি আছোঁ গোগামুখ ষ্টেচনত। গোগামুখ আমি ট্ৰেইনতে যাম, ট্ৰেইনত গৈ আকৌ ট্ৰেইনতে ঘূৰি আহিব লাগিব, সেইটো কাৰণে আজি অলপ সোনকাল হ'ল। এয়া বন্ধু আছে মোৰ লগত, বন্ধুও আহিছে, বন্ধু ফেমিলি, মোৰ ফেমিলি আহি আছোঁ। এতিয়া আমি বৰ্তমান গোগামুখ ষ্টেচনত। আপোনালোকে চাই যাওক, সম্পূৰ্ণ যিমান পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম। আমাৰ ট্ৰেইনখন আহি পাইছেহি, উঠোঁ আমি এতিয়া। আপোনালোকেও চাই থাকক, আমি উঠি মেলি লওঁ। এয়া প্ৰায় 150 কিলোমিটাৰ দূৰত্ব হয় গোগামুখৰ পৰা। মই গোগামুখৰ পৰা আহি আছোঁ, কিন্তু এয়া চাওক, আপোনালোককো দেখাম আৰু ময়ো চাম বুলি আহি আছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ যাতে নাপাহৰিব, কাৰণ আপোনালোকে চাব বুলি সেইটো আশাতে মই আহি আছোঁ। প্লাছ লগতে ময়ো চাম বুলি আহিছোঁ, ময়ো চাম যেন আপোনালোককো দেখাম সেইবুলিয়ে যেন মই আহিছোঁ। আপোনালোকে চাব, মই 150 কিলোমিটাৰ দূৰত্ব হয় ইয়াৰ পৰা টিলিঙা মন্দিৰ। এতিয়া টিলিঙা মন্দিৰত মই আহি আছোঁ, 150 কিলোমিটাৰ হয়। কাৰণ 300 কিলোমিটাৰ দূৰত্ব আহি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। আপোনালোকে যেন নোচোৱাকৈ কোনো ভিডিঅ'টো নাথাকে, সকলোৱে যেন ভিডিঅ'টো চায়। বন্ধুসকল, আমি আহি এতিয়া ডিব্ৰুগড় পাম আৰু, ডিব্ৰুগড় পাওঁ হ'লোঁ। কিন্তু ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকক, আৰু নতুনকৈ যোনে যোনে ভিডিঅ' চাইছে মোৰ এই নতুন ব্লগ, সকলোৱে যেন চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ এৰি নাযাব। আপোনাৰ এতিয়া মই আহি আছোঁ আপোনাৰ টিলিঙা মন্দিৰ। বহুত ধুনীয়াকৈ আপোনালোকক, বহুত বিখ্যাত মন্দিৰটো, যিটো টিলিঙা মন্দিৰ বিখ্যাত মন্দিৰ, আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম বহুত ভালকৈ, যিমান পাৰোঁ ধুনীয়াকৈ চেষ্টা কৰিম দেখাবলৈ। আপোনালোকে চাই থাকক। আজি কোৱা শুনিছোঁ টিলিঙা মন্দিৰ বোলে আপোনাৰ এটা সুন্দৰ মনেৰে, সুন্দৰ ভাৱ লৈ যেতিয়া এটা টিলিঙা বন্ধা হয় সম্পূৰ্ণ আশা পূৰণ হয় বুলি। বছৰটোত বাকী থকা দিনকেইটা যাতে সকলোৰে ভাল হয় তাৰ কামনাৰে সুন্দৰ মনেৰে এটা টিলিঙা বান্ধিম, কাৰণ ময়ো সকলো আপোনালোকৰ কাৰণেও বান্ধিব লাগিব, কাৰণ আপোনালোকে ভালে থাকিলেহে মোৰো ভাল। সেইটোতো মই আপোনালোকেও জানে বা ময়ো ভাবিছোঁ, কাৰণ আপোনালোকে যদি ভালে থাকে মোৰো ভাল বুলি মই ভাবোঁ। সেইকাৰণে সকলোৰ কাৰণে এটা টিলিঙা বান্ধিম। আহি আহি এয়া ডিব্ৰুগড় ষ্টেচন এয়া সোমালোঁ, আৰু ইয়াৰ পৰা বেছি দূৰ নাই জনামতে, আগতেতো আহি পোৱা নাই। যিমান পাৰোঁ চেষ্টা কৰি আহি আছোঁ আপোনালোকক দেখাবৰ কাৰণে। সম্পূৰ্ণ ভিডিঅ'টো চাই আহক, স্কিপ নকৰাকৈ। এয়া সম্পূৰ্ণ ডিব্ৰুগড় ষ্টেচন হয়, এইটো ৰেল ষ্টেচন। আমি আহি আছোঁ এতিয়া কেই নম্বৰ চিট লাগিছোঁ এইটো কথা গম পোৱা নাই, কিন্তু তথাপিও কিন্তু আহি আছোঁ।
চাই থাকক টিলিঙা মন্দির আহি আছো আপোনালোকে বিখ্যাত মন্দিরটো দেখাব কারণে বহুত ধুনিয়াকে চেষ্টা করিম যিমান পাৰো আমা পূজাৰী আছে পূজাৰী লগত কথা পাতিম টিলিঙা সাম কিমান কি আছে সকলো আপোনমান পাৰো আপোনালোকেও চাওক ময়ো চাও বুলিয়ে ভাবিছো আমি আহি আহি তিনিচুকীয়া ট্রেন স্টেশনত তিনিচুকীয়া পৰা স্টেশনৰ পৰা ট্রেনৰ পৰা নামিলো এতিয়া আমি টিলিঙা মন্দির অভিমুখে আহি আছো আপোনালোকে চাই থাকক আমি মন্দিৰ পাম পাই আপোনালোকে সম্পূর্ণ সকলো দেখাম চাই থাকক এয়া হল আপোনাৰ তিনিচুকীয়া মেইন টাউনৰ পৰা এয়া আহি আছো টিলিঙা মন্দিৰ অভিমুখে অটোত আহিছোঁ কাৰণ আমি ট্ৰেইনত আহিছিলোঁ যে ট্ৰেইনত অহাৰ কাৰণে আমি অটোত আহিব লগা হৈছে অকল দেখিছে এয়া দাদাৰ লগত এই অটোত আহি আছোঁ আমি এতিয়া বৰ্তমান বিশেষকৈ দাদাৰ পৰা আমি জানিম কাৰণ কিমান কিলোমিটাৰ আছে কি আছে এইটো আমি বিশেষ নাজানো আজি মনতে আহিছোঁতো কাৰণে দাদা সম্পূৰ্ণ সদায় অহা যোৱা কৰে কাৰণ কিমান কিলোমিটাৰ হ'ব কি হ'ব দাদাই ক'ব দাদা কিমান কিলোমিটাৰ হ'ব আমাৰ ইয়াৰ পৰা এতিয়া ষ্টেচনৰ পৰা হ'ব অঁ তেৰ কিলোমিটাৰ আছে বুলি কৈছে ষ্টেচনৰ পৰা কাৰণ আপোনালোকে যদি ট্ৰেইনত কোনোবা দিনা আহে সম্পূৰ্ণ ভিডিঅ'টো চাই আহিব পাৰিব কাৰণ আপোনালোকে ট্ৰেইনত আহি আৰু ট্ৰেইনতে একেখন ট্ৰেইনতে আপুনি ঘূৰি যাব পাৰিব কোনো অসুবিধা নহয় দাদাহঁতৰ লগত এনেকৈ লগ হ'লে হ'ল দাদাহঁতে সম্পূৰ্ণ বিনামূলীয়া নহয় একচুৱেলি যিটো মূল্য সেইটো মূল্যতে লৈ আপোনালোকক লৈ যাব প্লাছ লৈ গৈ আকৌ তাতে দাদাহঁত আমাৰ আপোনালোকৰ কাৰণে অপেক্ষা কৰিব যেনে মোৰ কাৰণে এতিয়া আমি সম্পূৰ্ণ ফেমিলি আহি আছোঁ ইয়াত ফেমিলি আমাৰ সম্পূৰ্ণ দাদাহঁতে আমাৰ কাৰণে অপেক্ষা কৰিব আমাক লৈ আহি আছে সম্পূৰ্ণ আমাৰ যে পূজা পাতল কৰি শেষ হোৱাৰ পাছত দাদাহঁতে আকৌ আমাক এখন অটোতে লৈ আনিম বুলি সম্পূৰ্ণ কথা দিছে এয়া কথা দি পিনি লৈ আহিছে একেভাগেই আপোনালোকেও আহিব পাৰিব ট্ৰেইনত আহিলে দাদাহঁতৰ এনেকৈ লগ লৈয়ে আহিব পাৰিব কোনো অসুবিধা নোহোৱাকৈ তিনিচুকীয়া কোনোবা যদি টিলিঙা মন্দিৰ অহা নাই তেতিয়াহ'লে সম্পূৰ্ণভাৱে আহিব পাৰিব ট্ৰেইনত হ'লেও অহা কোনো অসুবিধা নাই কোনোবাই বহুতে চিন্তা কৰে যেনে বাছত যাম ট্ৰেইনত যাম কোনটো সময়ত গ'লে সুবিধা হ'ব আপোনালোকে আহক ট্ৰেইনতে আহক বহুত কম খৰচত আহিব পাৰিব আৰু ইয়াৰ পৰাও বেছি ভাড়া নহয় এজনত 50 টকাকৈ মাত্ৰ লয় দাদাহঁতে আপোনালোকে আহক আহি সম্পূৰ্ণ ধুনীয়াকৈ মানে চাই মেলি টিলিঙা মন্দিৰৰ পৰা যাব পাৰিব আহি পাই গৈছোঁহি টিলিঙা মন্দিৰ এয়া আপোনাৰ এই প্ৰায় বজাৰখিনি কৰি লওঁ কাৰণ এতিয়া টিলিঙা লওঁ টিলিঙা লওঁ দাদা এইটো টিলিঙা কিমান দাম এইটো আপোনাৰ 150 এইটো 150 এইটো 200 600 এনেই জেনেৰেলি মানুহবিলাকে কোনবিলাক বেছিকৈ চলায় এতিয়া নিজৰ ইচ্ছা আপুনি কেনেকুৱা টিলিঙা বানিব কেনেকুৱা আপোনাৰ আপুনি সৰু বানিলে কাম এটা হ'ব ডাঙৰ বানিলে কাম এটা হ'ব পালোঁ এনেই ৰাইজে ৰাইজে এনেই কোনটো বেছিকৈ লয় বেছিভাগ এনেকুৱা বানিব পাৰে এই যাওক আমিও টিলিঙা লওঁ তাকে দিয়ক ৰাখিলে দিয়ক টিলিঙা মাহঁতে এয়া বন্ধুহঁতে ফেমিলি মিলি এয়া চাকি এয়া ল'লে আমিও এতিয়া এয়া যাবলৈ লৈছোঁ ফুল ফুল চাকি টিলিঙা এয়া ল'লোঁ আমি এতিয়া গৈ আছোঁ এয়া মায়ে লৈ আছে আমি যাবলৈ ওলাইছোঁ মন্দিৰলৈ বাপৰেবা মানুহে মানুহ বাহিৰতেই বহুত টিলিঙা কিন্তু টিলিঙাই টিলিঙা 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 মাত্ৰ টিলিঙা অকল টিলিঙা দিনে বাহিৰৰ ভিতৰত সকলোতে টিলিঙাই মাত্ৰ এয়া বিখ্যাত মন্দিৰটো আহি পাইছোঁ আমিও আহিছোঁ আমিও বান্ধিম এতিয়া টিলিঙা কিন্তু ইমান টিলিঙা দেখিছোঁ অকল টিলিঙা অকল পাহাৰৰ দৰে টিলিঙা হৈ আছে এয়া টিলিঙা টিলিঙা মাত্ৰ টিলিঙা এইটো এইটো প্ৰথম আপোনাৰ গেটতে বহুত ডাঙৰকৈ এটা টিলিঙা বান্ধি ৰাখিছে বান্ধি মানে এইটো আচলতে অৰিজিনেল টিলিঙা নহয় চাগে এইটো আপোনাৰ এইটো বনাইহে ৰাখিছে এই গেটত সোমাইছোঁ এই টিলিঙা মন্দিৰ এইটো এটা ওলমাই ৰাখিছে এটা বজাই চাম মই এবাৰ মই বজাই চাইছোঁ টিলিঙা পাই গ'লোঁ টিলিঙা মন্দিৰ আহি সকলো টিলিঙা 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 মাত্ৰ টিলিঙা যেনে তেনে টিলিঙাই টিলিঙা এইটো মই দেখাই আছোঁ চাব খালি মই গৈ আছোঁ আপোনালোকেও গৈ চাই থাকিছোঁ কেমেৰা চাওক একদম পাহাৰৰ দৰে হৈ আছে টিলিঙা সেয়া গোটেই টিলিঙাই টিলিঙা পাহাৰৰ দৰে টিলিঙা
কিমান টিলিঙা চাওক রাইজ পাহাড়ৰ দৰে টিলিঙা হৈ আছে কিমান টিলিঙাই টিলিঙা চাওক আপোনালোকেও চাওক ময়ো চাইছো চাওক টিলিঙা মন্দিৰৰ টিলিঙাই মাত্ৰ টিলিঙা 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 বাকী বেলেগ একো নাই টিলিঙা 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 গোটেই টিলিঙা পাহাৰৰ দৰে টিলিঙা অকল টিলিঙাই টিলিঙা কিমান টিলিঙা মন্দিৰত টিলিঙা চাওক গোটেই রাইজ এয়া টিলিঙা মন্দির আহি পালো চাওঁ সম্পূর্ণ আকৌ পূজারীর লগত কথা পাতিম চাওঁ আপোনালোক দেখাই আছো চাব মও টিলিঙা বান্ধিম আপোনালোকে চাব চাওক রাইজ এয়া বিখ্যাত মন্দিরটোত অকল টিলিঙা বাদে বেলেগ একোৱে নাই কিন্তু মানুহ বহুত আছে এয়া চাওক ডাঙৰ ডাঙৰ টিলিঙা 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 মাত্ৰ টিলিঙা এই চাওক পাহাড়ৰ দৰে ডোম হৈ আছে টিলিঙা এয়া পাহাড়ৰ দৰে ডোম হৈ আছে টিলিঙা চাওকচোন কিমান টিলিঙাই টিলিঙা মাত্ৰ টিলিঙা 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 মাত্ৰ টিলিঙা চাওক ইয়াত ডবল ডবল টিলিঙা ডাঙৰ ডাঙৰ টিলিঙা আছে সেইটো চাওক কিমান পুৰণি পুৰণি টিলিঙা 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 মাত্ৰ টিলিঙা এইটো বিখ্যাত মন্দিৰটোত অকল টিলিঙা মন্দিৰ মানে টিলিঙা মন্দিৰ আজিলৈকেতো একদম দেখি পোৱা নাই কিন্তু আজি প্ৰথমবাৰ দেখিছোঁ কিমান চাওক ৰাইজ এইটো এয়া আহি বিখ্যাত মন্দিৰটো পালোহি টিলিঙা মন্দিৰ কিন্তু চাওক ৰাইজ কিমান মানুহ লাইন লৈ আছে আপোনাৰ সেৱা কৰিবৰ কাৰণে প্লাছ এয়া আপোনাৰ টিলিঙা বান্ধি আছে তেনেধৰণে ময়ো বান্ধিম টিলিঙা কিন্তু চাওক এয়া আপোনাৰ এয়া সূতাটো সেইটোতো চাওকচোন কিমান ডাঙৰ ডাঙৰ এইটো সূতা মেৰাই মেৰাই মানে এইটো সূতাটো কি কাৰণে মেৰাই আপোনালোকে জানেনে এইটো সূতাটো আপোনাৰ হেৰি হয় এইটো মনৰ আশা পূৰণ যিমানখিনি মানে ভাৱ থাকে ভাৱটো প্ৰকাশ কৰি যদি মনে মনে নিজে মেৰাই মেৰাই বান্ধে এইটো মনত ভাৱটো পূৰা হয় বুলি কয় তাকে ময়ো বান্ধিম এয়া চাওক কেনেধৰণে বান্ধিম এতিয়া কথা হ'ল এইয়া এই দুটাটো সূতা বহুত ডাঙৰ ডাঙৰ পেটোৱা পেটোৱা হৈ গ'ল ৰছী বান্ধোতে বান্ধোতে কিন্তু এই সূতাটোত এতিয়া ৰছী নাই কিন্তু মই এতিয়া এইটো ৰছী এইটাত বান্ধিম কাৰণ কম কম হৈ আছে কাৰণে ইয়াতে মই বান্ধিম এয়া চাওক ঘূৰাই মই বান্ধি আছোঁ আশা কৰি পিনি বান্ধিছে কি বান্ধিছে জানো ইমান একেবাৰে হেয়া চা কৰি বহুত হেয়া কৰি পিনি বান্ধিছে কিয়ে এটা বান্ধা নাই এটা বান্ধিব লৈছে এয়া কি বান্ধিছে চাওক মানে বান্ধিছে কিন্তু চাগে ৰাইজৰ কাৰণে কিবা এটা ভাৱ কৰি পিনি বান্ধি টিলিঙা বান্ধি আছে এয়া এতিয়া ময়ো বান্ধিম চাই থাকক কেনেধৰণে বান্ধিম টিলিঙা কাৰণ এই টিলিঙাটো বান্ধিলে বোলে মনৰ আশা পূৰণ হয় কাৰণ মনৰ আশাটো আপোনালোকক নকৰোঁ কেনেধৰণে কি ভাৱ কৰিম কিন্তু তথাপিও বান্ধিম আপোনালোকৰ অকল মোৰ কাৰণে নহয় দিয়কচোন আপোনালোকৰ কাৰণেও বান্ধিম আপোনালোকেও যেন ভালে থাকিলে মোৰো ভাল টিলিঙা বান্ধিম এতিয়া আপোনালোকৰ অকল মোৰ কাৰণে নহয় সকলো কাৰণে বান্ধিম আপোনালোকে চাই থাকক কি ভাৱ কৰিছোঁ কিন্তু ভাৱটো নকওঁ টিলিঙাটো বান্ধি লওঁ প্ৰথম সেৱা কৰি হৈ গ'ল কিন্তু এয়া যাবলৈ ওলাইছোঁ কিন্তু টিলিঙা মন্দিৰ যে টিলিঙা টিলিঙা মাত্ৰ টিলিঙা এয়া চাওক গোটেই পুৰণা নতুন বুলিবলৈ নাই বাহিৰ ছাইডে গোটেই টিলিঙা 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 মাত্ৰ টিলিঙা চাওক এয়া সেৱা কৰি আছে এই গছজোপাৰ আপোনাৰ সেৱা কৰে ইয়াতে আপোনাৰ ক'লে কিন্তু প্ৰভুৱে মই গোটেই কথাখিনি জনাম অলপ পাছত প্ৰভু নমস্কাৰ ইয়াৰ বিষয়ে অকণমান কিবা ক'ব নেকি ভিতৰত নিজে ওলাইছে গছজোপাৰ গুৰিত হয় শিৱলিংগ দেখা পাছতে পূজা ইয়াত আৰম্ভ হৈছে